হাতত মাছ, বিধায়কৰ মুখত গান, তেজপুৰত বিধায়ক পৃথ্বীৰাজ ৰাভাই হাতত মাছ লৈ এইদৰে জুৰিলে বিহু গীত। এ চতে গৈয়ে গৈয়ে বহাগে পালেহি, এ ফুলিলে ভেবেলি ঐ লতা, এ ভোগালী বিহুৰে এই যে মাছকে এসাঁজ খাম আমাৰে মজা। ভোগালীয়ে কঢ়িয়াই আনিছে উলা, পৰম্পৰা ৰক্ষা কৰি ৰাজ্যবাসীয়ে মাঘৰ ভোজ খাবলৈ সময়াকৈ ধৰিছে মাছ। তাৰ মাজত দিছিল লঙে মোৰে মৰমনা। তেজপুৰৰ গেৰেকী বিলত বিধায়ক পৃথ্বীৰাজ ৰাভাকো দেখা গ'ল সমূহীয়া মাছ ধৰা কাৰ্যসূচী। পুৱা মাছ মাৰি অগণন মানুহ বিভিন্ন ঠাইৰ পৰা আহি মাছ মাৰিছে। এয়া মাছ মাৰি এয়া মাছ ধৰা দেখিছে আপোনালোকে মাছ, এয়া বাহু পোৱালি আৰু বৰালি পাইছে, চিতল পাইছে, শাল পাইছে, শ'ল পাইছে, বিভিন্নজনে আনন্দ কৰিছে। আৰু এই মাছ নি পেলাই ঘৰত এসাঁজ খাবলৈ বিৰাট হেঁপাহ এই ভোগালীৰ বিহুৰ দিনাখন। মানুহে যাতে উৰুকাৰ দিনাখন এই মাছ এসাঁজ খাব পাৰে বা উৰুকাৰ আগদিনাখন এসাঁজ ভাত মাছে ভাতে খাব পাৰে, সেই আনন্দতে মাছ মাৰিব আহিছে। লখিমপুৰৰ নাওবৈচা হাৰিবৰ নাহৰণি গাঁৱৰ পৰিৱেশ এয়া। ৰাইজ পুৱাই নামিল ৰাজহুৱা পুখুৰীত মাছ ধৰিবলৈ, হাতে হাতে জাল পললৈ উৰুকাৰ ভোজৰ বাবে ৰাইজে ধৰিলে মাছ। ৰাইজে সমূহীয়াভাৱে এনেকৈ ৰাজহুৱা যি পুখুৰীত মাছ ধৰিছে। ইতিমধ্যে ইয়াৰ পূৰ্বে পল, জাকৈ, জালু, জুলুকিলৈ মাছ ধৰিলে, এতিয়া এয়া বৰজাল, এয়া চোচৰাই তেওঁলোকে মাছ ধৰিছে, যথেষ্ট পৰিমাণে মাছ ধৰিছে। কি কি মাছ পাইছে আৰু কাজিৰঙাটো একেই ছবি। পিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ ভিতৰুৱা কালমুখত ৰাষ্ট্ৰীয় উদ্যানৰ নিয়ম অনুসৰি প্ৰশাসন আৰু বন বিভাগে মাছ ধৰাত নিষেধাজ্ঞা জাৰি কৰি থৈছে। ইয়াৰ পিছতো মাছ ধৰিবলৈ ওলাই আহিল অগণন লোক। পৰম্পৰা ৰক্ষাৰ নামত মাছ মাৰিবলৈ গৈ একাংশই ব্যৱসায় চলাই অহাৰো অভিযোগ উত্থাপন হৈছে। প্ৰত্যেক বছৰৰ দৰে এই বছৰো আমাৰ হাতীকুলিবাসী ৰাইজ বা কাজিৰঙাবাসী ৰাইজে মৎস্য স্বীকাৰ কৰিছে। সৰু ডাঙৰ যি মাছ পাইছে ৰাইজে বুটলি লৈছে। অন্যহাতে 354 বছৰীয়া ঐতিহাসিক পৰম্পৰা প্ৰথমবাৰৰ বাবে বন্ধ হৈ পৰিল চন্দ্ৰপুৰৰ পানবাৰীত। এইবাৰ মাঘ বিহুৰ উৰুকাত সমূহীয়াভাৱে নহয় মৎস্য স্বীকাৰ, কিয়নো স্থানীয় গৰৈমাৰী বিলত শুকাইছে পানী, ভৰি পৰিছে মেটেকাৰে। এতিয়ালৈকে মানে বিলখনত একেবাৰে পানী নাই, একাঠো পানী নাই বিলখনত। যি অলপ জেগাত পানী আছে একাঠোমান পানী হ'ব, উপায় নাই, ইয়াতে মাছ মাৰিবৰ কাৰণে কোনো জেগাই নাই। নিউজ ডেস্ক, নিউজ 18 অসম, নৰ্থ ইষ্ট।